নমস্কাৰ ৰাইজ আপোনাৰ সকলোকে মোৰ এটা নতুন ভিডিঅ' লৈ স্বাগত আজি আমি পূজাৰ বজাৰ কৰিবলৈ যাম পূজাৰ বজাৰ কাপোৰ আনিব যাই আছোঁ আমি কি আনিব গৈছোঁ মা কাপোৰ আমি কাপোৰ কিনিব গৈছোঁ ন আৰু আমাৰ লগত কোন কোন যাব মাহী যাব আইতা যাব হয়নে চোৱা আহিবলৈ চোৱা আহিবলৈ চোৱা হাই কৈ দিয়া হাই হাই নমস্কাৰ দিয়াচোন নমস্কাৰ কি খজাইছে আমাৰ ছোৱালীৰ জোতা আহি পালে ইয়াৰ জোতা চাব এতিয়া দি এতিয়াহে তাই বা চাওঁ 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 বোলো বা চাওঁ কোনে বহাই দিছে মাহী কোনে বহাই দিছে কোনে বহাই দিছে মাহী বহাই দিছে বঢ়িয়া লাগিছে কি কৰিছা মাহী কি কৰিছে কাপোৰ চাই আছে মাহী কাপোৰ চাই আছে এতিয়া বাচনৰ চাইডত গৈছে বাচন ল'ব Yeah.
আছো দিয়া ও আমাৰ আমি মাহীৰ ওচৰ আহি পালো আমাৰ এইও নিদিয়ে দিবা বটলটো দিবা তুমি দিবা বটলটো নিদিয়া পানী খাই দিয়া এতিয়া আমাৰ দেউতাৰ জোতা চাই আছো এতিয়া আমাৰ দেউতাৰ জোতা চাই আছো মই ভাবছিলো খুৱাম বুলি আৰু নাই ভালে বঢ়িয়া